এয়া গাহৰি বইল হৈ আছে, ইয়াৰ লগত যাব এই লাই শাক, ধুনীয়া মানে ব্ৰইলাৰ। হেপি বাৰ্থডে টু ইউ, বিচাৰিছো কাষৰতে সদায় তোমাক। হাই গাইজ, স্বাগতম জনাইছো আজি এটা নতুন ভিডিঅ' লৈ। আৰু আজি আমি থাৰ্টি বাৰ্থডে বুলি কিবা এটা খাম, আৰু কি খাওঁ সকলোৱে চাই থাকিব। আৰু মই এতিয়া বজাৰ কৰি লৈ আহিলোঁ গোটেইখিনি, মানে কি কি বজাৰ আনিলোঁ চাই লওক একবাৰ, আৰু ৰাতি দেখাম কি কি খাওঁ কি কি নাখাওঁ। চাই থাক, আজিৰ পৰা ধামাকা হ'ব গাইজ। কি কৰিছা? এ মাইনা, নিহৰু লেকাই আছে পুৰা, আজি খানাৰ কাৰণে ৰেডি। ইপানে আছে এয়া বলেৰ, ব্ৰইলাৰ আনিলো এইখিনি। তাৰপিছত ইপানে আছে মাছ, এইটো আছে আমাৰ আজি মিনি গল্লা। তাৰপিছত ইপানে বিকাজি ভুজিয়া, এইবিলাক চব বজাৰ কৰি লৈ আহিলোঁ গাইজ। এইবিলাক চব্জি লৈ আহিলোঁ গাইজ, লেমন, কেবেজ আৰু এইবিলাক। এইখিনি হ'ব গাহৰি মাংসৰ লগত, হ'ব গাহৰি মাংসখিনি আছে আমাৰ ইয়াতে আছে। এইটো মই ৰাতিপুৱাই আনিলোঁ, আনি কিনে অলপ বইল কৰি ৰাখিলোঁ। চাই থাকক গাইজ। আৰু ইপানে আনিলোঁ মই মটৰ, এনেকৈ আনিলোঁ কিবা কিবি বিলাহী চিলাহী আনিলোঁ। আৰু এনেকৈ আজি ঘৰতে পূৰা ধামাকা কৰি ধামাকা খাম আজি আমি, নাকি মৰম? এইপানে গাখীৰ, আৰু এইপানে আছে ধনিয়া পাত। এইটো যে পিন্ধি আছোঁ গাইজ, দেখাবিচোন নহয়, এইটো মোক মৰমে আজি গিফ্ট দিছে আৰু কিবা এটা, মৰমে বহুত দিনৰ মূৰত দিছে। এইটো ভাল লাগছে কিন্তু খুৰীটো। আজি ধামাকা খাম, গাহৰি, ব্ৰইলাৰ, মাছ আৰু শুকান গাহৰি আছে, ক'ত বা থৈছে নাজানো, মই দেখা নাই এতিয়ালৈকে, পালে দেখাম বাৰু। ইয়া শুকান গাহৰি। হেল্ল' গাইজ, এতিয়া অলপ ফুৰিবলৈ যাব ওলাইছোঁ গাইজ। চাই থাকক আমি ক'ত যাওঁ কি কৰোঁ। গাড়ীখনো চাবাকে ধুই ল'লোঁ গাইজ, চাই থাকিব। বলক ভিতৰলৈ বুলি, গাড়ীখন তলৰখিনি বৰ লেতেৰা হৈ আছে, আমাৰ গেট মাৰি আছে। বালাজী মন্দিৰ ইয়াতে চলি আছে, আন্তঃৰাষ্ট্ৰীয় শীতকালীন বাণিজ্য মেলা মণিৰাম দাস ট্ৰেড চেণ্টাৰত। আহিব পাৰে কোনোবা অহা নাই যদি। আমি এতিয়া এইফানে গৈ আছো গাইজ, চাই থাকিব ভিডিঅ'টো শেষলৈকে। এতিয়া আমি যাম, চাং ক'ত যাওঁ, বশিষ্ঠপেনে যাম চাগে, বহুত দিন যোৱা নাই। পুৰা ৰাস্তা পুৰা বনাই আছে, আৰু দুদিন পিছত আৰু পুৰা ডাঙৰ ডাঙৰ ৰাস্তাত গাড়ী চলাব পাম আমি। ভালে লাগে দিয়াচোন এনেকুৱা ডেভেলপ হ'লে। আজি মই গালি দিব নোৱাৰে গাইছি, মই তাৰ কাৰণে তাক গালি দিব পাৰোঁ আজি। কোনটো ৰাতিপুৱাৰ পৰা গালিয়ে দি আছে, দিয়া নাই নেকি তোক গালি? মই এইটো কি হৈছে? এইটো মেডিকেল হয়, ডিফেন্সৰ। আহি পালো বশিষ্ঠ মন্দিৰ, একো খাব নোৱাৰা দেই ইয়াতে, ঘৰত খানা আছে, পেট খালি নেকি? পাৰ্কিং, নতুন বছৰ বুলি চবেই কামে কাজে লাগি গৈছে। আমি আহি পালোঁ ফাইনেলি বশিষ্ঠ মন্দিৰ। মৰম মাংগেতো থাকে, সদায় থাকে ইয়াতে। এই ৰা, এই
বছৰৰ লাষ্ট বুলি আজি আহিলোঁ আৰু আমি ফুৰিব নে অলপ বশিষ্ঠ মন্দিৰত নাকি মৰম আহি কি বেয়া লাগিছে নেকি মন্দিৰ চাই লওক পিকনিক চলি আছে পুৰা খানা আয়োজন পানীটো গেলা আহিছে পুৰা এই ওপৰত কাম কৰি আছে নালাৰ পুৰা কেমেৰাত লাগি গৈছে কৃষ্ণ মন্দিৰ বাই বাই আকৌ আহিম হেপি বাৰ্থডে টু ইউ থন হেপি বাৰ্থডে বেছ বেছ সবে মিলি এটা খাবা লাগছে নাম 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 এই গীতা ওটা খাই আছে গাইজ মই এটা বনাই আছোঁ গাহৰি বইল এয়া গাহৰি বইল হৈ আছে ইয়াৰ লগত যাব এই লাই শাক ধুনীয়া ইয়াতে বনাইছে মাছ সৰিয়হৰ লগত তাৰপিছত আছে ইপানে আমাৰ ইপানে ব্ৰইলাৰ চিকেন তাৰপিছত মই বনাই আছোঁ লাছ ইয়া গাহৰি বইল আৰু ইপানে আছে দালি আৰু ভাজি কিধৰে ৰাখা ভাজি ভাজি ইধৰ ভাজি ঠিক আছে চাই থাকিব ভিডিঅ'তে আজি ধামাকা আমাৰ কিটচেনৰ পৰা আজি আৰু আজি গাড়ীখন ইপানে ৰাখি দিছোঁ তাৰপিছত এইকেইটা ইপানে আমাৰ জুইৰ ব্যৱস্থাটো ইপানে কৰা হৈছে আজি পাৰিলে মাটিতে থেপলা কাঢ়ি বহিলো তাৰপিছত ফটো উঠি থাক ইয়াৰ ফটো উঠিব লাগিছে জুইৰ লগত ইয়াৰ কেমেৰামেন ইপানে ইপানে জুইটোৰ মাজত কি কৰি আছা লাষ্ট কৰিছ নেকি ধুনু তুমি আজি খানাৰ আয়োজন আমাৰ ৰাতি ৰম কি কৰিছা কিবা শহুৰে আছাচোন কিবা খালে নেকি নিচা হ'ল নেকি গাহৰি পুৰা খালোঁ গাইজ এতিয়া অলপ পিছত আৰু ভাত চাত খাম না কি কোৱা ধুনু দি আজি নতুন বছৰ আহিব আছে নহয় নতুন বছৰ কিবা এটা ক ধনুৰ অৱস্থা বেয়া ইয়াৰ অৱস্থা বেয়া হৈ গৈছে এইটো কি বনালি এইটো চালাদ চালাদ এইটো পাপৰ এ খানা জব্দ আজি আমাৰ এতিয়া আমি ভাত খাম হ'ব দে কি ডাইনিঙত নিদিলি নেমু আৰু ইপানে ব্ৰইলাৰ এইখিনি নেকি ব্ৰইলাৰ এইটো মাছৰ পিচ ভাজি এইখিনিয়ে আজিৰ খানা এইটো আমাৰ ধুনু খাব এতিয়া আৰু এইটো আমাৰ আজি খানাৰ খোৱাৰ সেইটো এটা অতিথি আৰু ইপানে এইটো আৰু ইপানে ধুনু আছে গোটাই মেলি এনেকে খাওঁ আৰু আজি নাকি ধুনু আৰু ইপানে এইকেইটা ভাত খোৱা হ'ল নাম দে নহ'লে আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ নেকি কিবা এটা কওঁ সকলকে
kali mana eta dami semar nababarkhar khubissa jasilo aru kolak dami happy new year hokoloke bye bye dilo aru enjoy kore thak hokole কেনেকুৱা ডেন্স মাৰি আছে মল লগবিলাকে চাওকচোন গাইছ মই আৰু তাতে নাযাওঁ মই দূৰৰ পৰাই কেমেৰা কৰি আছোঁ